একো নলগাকৈ মন সুখী হৈ থাকিব। এতিয়াতো আমাক সেইটোৱে লাগে নহয় জানো? গতিকে এইখিনি ফ'ল' কৰক আৰু জীৱনত মনটো সকলো সময়তে উদাসীনতাৰ পৰা, হতাশাৰ পৰা, বিষণ্ণতাৰ পৰা, দুখৰ পৰা, যিকোনো পীড়া যন্ত্ৰণা, বেয়া কথা বতৰা সকলোৰ পৰা মনটোক আঁতৰাই ৰাখক। গতিকে মনক আপুনি ৰাতিপুৱা সদায় ভোজন দিয়ক আৰু সদায় খুব জীৱনটো এটা সুন্দৰ হেপ্পী হেপ্পী জীৱন আপুনি জীয়াবলৈ আৰম্ভ কৰক। যিমানেই মন শক্তিশালী হ'ব সি শৰীৰত প্ৰভাৱ পেলাব, শৰীৰ নিৰোগী হ'ব আৰু শৰীৰৰ পৰা বহু ৰোগ নিজে নিজে বিদায় ল'ব। কাৰণ কি হয়, যিমানে মন বেয়া হৈ থাকে সিমানে শৰীৰ আমাৰ কি হয়, নচলা হৈ যায়, আমাৰ খিংখিঙীয়া কৰে, খঙাল কৰে, বদহজম আনে। গতিকে যিমানেই মন ভাল হৈ থাকিব, ধুনীয়া হৈ থাকিব, বাকী অংগ প্ৰত্যংগ শৰীৰৰ এই গোটেইবিলাক নিজে নিজে ঠিক হ'বলৈ আৰম্ভ কৰিব। গতিকে ৰাতিপুৱাই শুই উঠি এইখিনি মহামন্ত্ৰ ক'ব পাৰি, লিখিব, আই এম হেপী চোল, মই সুখস্বৰূপ, আনন্দস্বৰূপ, আনন্দ মোৰ জনম সিদ্ধ অধিকাৰ, মই এনেই আনন্দিত হৈ থাকোঁ, মই